তো হেল্ল' বন্ধুসকল, আজি আমি শিকিম ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ কিছুমান লাগতিয়াল প্ৰশ্ন উত্তৰ। তো আপোনালোকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো অন কৰি থ'ব। তো আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তলৰ কোনটো নিৰ্দিষ্ট বিধায়ক এখন বিত্ত বিধায়ক হয়নে নহয় সেয়া সিদ্ধান্ত লয়। অপশ্যন নম্বৰ বি, ইয়াৰ এনচাৰ হৈছে লোকসভাৰ অধ্যক্ষ। কুৱেশ্যন নং 60, ভাৰতৰ সংবিধানে সৰ্বোচ্চ আৰু অন্তিম ন্যায়পালিকা কোনটো? ভাৰতৰ সংবিধান মতে সৰ্বোচ্চ আৰু অন্তিম ন্যায়পালিকা কোনটো? ইয়াৰ এনচাৰ হৈছে উচ্চতম ন্যায়ালয়। অপশ্যন নম্বৰ চি। কুৱেশ্যন নং 61, তলৰ কোনটো লেখ মৌলিক অধিকাৰ বলবৎ কৰাৰ বাবে জাৰি কৰিব পাৰি? ইয়াৰ এনচাৰ হৈছে অপশ্যন নম্বৰ এ, বন্দী প্ৰত্যক্ষীকৰণ। কুৱেশ্যন নম্বৰ 62, অৰুণাচল প্ৰদেশৰ ওপৰত কোনখন উচ্চ ন্যায়ালয়ৰ ক্ষেত্ৰাধিকাৰ আছে? এইটো হৈছে অপশ্যন নম্বৰ এ, গুৱাহাটী উচ্চ ন্যায়ালয়ৰ। কুৱেশ্যন নম্বৰ 63, ৰাজ্যৰ বিধানসভাৰ নিৰ্বাচিত সদস্যৰ সৰ্বোচ্চ সংখ্যা কিমান? ইয়াৰ এনচাৰ হৈছে অপশ্যন নম্বৰ ডি, 500। অপশ্যন নম্বৰ 64, কুৱেশ্যন নম্বৰ 64, সংবিধানৰ অধীনত অৱশিষ্ট ক্ষমতা ডেশৰ ওপৰত ন্যস্ত থাকে। অপশ্যন নম্বৰ চি, এনচাৰ কেন্দ্ৰীয় চৰকাৰৰ ওপৰত ন্যস্ত থাকে। কুৱেশ্যন নম্বৰ 65, তলৰ কোনখন ৰাজ্যৰ চৰকাৰী ভাষা ইংৰাজী? বি, নাগালেণ্ড। অপশ্যন নম্বৰ বি, এনচাৰ হৈছে নাগালেণ্ড। কুৱেশ্যন নম্বৰ 66, ভাৰতৰ মুখ্য নিৰ্বাচনী আয়ুক্ত কোনে নিযুক্তি প্ৰদান কৰে? অপশ্যন নম্বৰ এ, ৰাষ্ট্ৰপতিয়ে। কুৱেশ্যন নম্বৰ 67, ৰাজ্য পঞ্চায়তী ৰাজ অনুষ্ঠানৰ সৰ্বোচ্চ আয়ৰ উৎস হৈছে? ইয়াৰ এনচাৰ হৈছে অপশ্যন নম্বৰ চি, চৰকাৰী অনুদান। কুৱেশ্যন নম্বৰ 68, সংবিধান সভাত কাৰ দ্বাৰা উদ্দেশ্য প্ৰস্তাৱ উত্থাপিত হৈছিল? কাৰ দ্বাৰা উত্থাপিত হৈছিল? ইয়াৰ এনচাৰ হৈছে অপশ্যন নম্বৰ চি, জৱাহৰলাল নেহৰুৰ দ্বাৰা। কুৱেশ্যন নম্বৰ 69, সংবিধান সভাই ভাৰতৰ সংবিধানখন ৰূপায়ণ কৰিবৰ বাবে ডেশখন কমিটি গঠন কৰিছিল? ইয়াৰ এনচাৰ হৈছে অপশ্যন নম্বৰ এ, 13খন কমিটি গঠন কৰিছিল। কুৱেশ্যন নম্বৰ 70, সংবিধান সভাত ইয়াৰ অধ্যক্ষ সমন্বিতে সৰ্বমুঠ কিমানজন সদস্য আছিল? ইয়াৰ এনচাৰ হৈছে অপশ্যন নম্বৰ এ, 7জন সদস্য আছিল। তো আজিৰ ভিডিঅ' এইখিনিলৈকে। আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব নতুন নতুন ভিডিঅ' পাবৰ কাৰণে। ধন্যবাদ।